নমস্কাৰ, আপোনালোক সকলোকে স্মার্টিন আসামলৈ স্বাগতম জানাইছো। যথেষ্টখিনি গুৰুত্বপূৰ্ণ ভাল খবৰ এটা লৈ আহিছো। আপোনালোক সকলে হয়তো অপেক্ষা কৰি আছে আপোনালোকৰ আগন্তুক দিনত আহিব লগা বৃহৎ নিযুক্তিৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট কেতিয়া প্ৰকাশ কৰিব, গতিকে তাৰে আপডেট লৈ আহিছো। পুনৰ অসম চৰকাৰৰ ফালৰ পৰা অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে পুনৰ ঘোষণা কৰিছে কিমান তাৰিখে অফিচিয়েল এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰা হ'ব, সেই কথা ইতিমধ্যে উল্লেখ কৰিছে। গতিকে সকলোবিলাক আপডেট আপোনালোকক জনাব চেষ্টা কৰিম, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। সো আপোনালোকে যদি আগন্তুক এক্সামৰ কাৰণে খুব ভালদৰে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে, আপোনালোকে আমাৰ জি এছৰ ফাউণ্ডেশ্যন ক্লাছত জইন হ'ব পাৰে, য'ত আপোনালোকে জি এছৰ সম্পূৰ্ণ এ টু জেড টপিকৰ পি ডি এফ নোটছ লাভ কৰিব। যি নোটছসমূহ আপোনালোকে পঢ়িলে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব, যিহেতু আপোনালোকৰ পৰীক্ষা যিয়ে নহওক জি এছৰ 40-50% নম্বৰ থাকে, গতিকে সেই 40-50% মাৰ্কছখিনি আপোনালোকে পাবলৈ হ'লে আপোনালোকে জি এছৰ সম্পূৰ্ণ টপিক আপোনালোকে এ টু জেড পঢ়িব লাগিব। গতিকে আমি আপোনালোক নোটছসমূহ প্ৰভাইড কৰিম। আপোনালোক যিসকলে ইণ্টাৰেষ্টেড হয় আপোনালোকে আমাৰ লগত সংযুক্ত হ'ব পাৰে। হোৱাটছএপ নম্বৰ দিয়া আছে 9127209043, এই নম্বৰটোত আপোনালোকে আমাক হোৱাটছএপত মেছেজ কৰিব, জইন ফৰ জি এছ লিখি আপোনালোকে জইন হ'ব পাৰিব। মাত্ৰ আপোনালোকে 249 পে'মেণ্ট কৰিলে সম্পূৰ্ণ জি এছৰ এ টু জেড টপিকৰ আপোনালোকে নোটছসমূহ লাভ কৰিব। অতি শীঘ্ৰে আমি এই কোৰ্চটো আৰম্ভ কৰিম, গতিকে পলম নকৰিব। চ' এতিয়া কথা হ'ল আপোনালোকৰ এই বৃহৎ নিযুক্তি পৰীক্ষাৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট কেতিয়া প্ৰকাশ পাব। চ' আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে জানিব দিয়া মতে আপোনালোকৰ অহা 7 অক্টোবৰ তাৰিখে 5000 পদৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰা হ'ব, আৰু সেই পদসমূহ এছাম পুলিচত থাকিব বুলি ইতিমধ্যে জনাইছে। গতিকে এছাম পুলিচৰ ফালৰ পৰা 5000 পদ মুকলি কৰা হ'ব আৰু আপোনালোকৰ 7 অক্টোবৰ তাৰিখে মুকলি কৰা হ'ব। তাৰপিছত পৰৱৰ্তী সময়ত পৰ্যায়ক্ৰমে আপোনালোকৰ বাকী পদসমূহৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টসমূহ প্ৰকাশ কৰা হ'ব। চ' ইতিমধ্যে আমি জানিব পাৰিছোঁ আপোনালোকৰ গ্ৰেড 3 গ্ৰেড 4ৰ এডভাৰ্টাইজমেণ্টৰ কাম ইতিমধ্যে চলি আছে। যথাসম্ভৱ আপোনালোকৰ পূজাৰ আগতে আপোনালোকৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাব আৰু এপ্লাই ষ্টাৰ্ট হ'ব। গতিকে আপোনালোকে ৰৈ থাকিব নালাগে, আপোনালোকে এতিয়াৰ পৰাই ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব যদিহে আপোনালোকে চাকৰিটো পাম বুলি ভাবিছে। গতিকে আপোনালোকে ৰৈ থাকিব নালাগে, এতিয়াৰ পৰাই প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰি দিয়ক। পূজাৰ আগত আপোনালোকৰ ADRE গ্ৰেড 3 গ্ৰেড 4ৰ কাৰণে আপোনালোকৰ পদসমূহ মুকলি কৰি দিয়া হ'ব আৰু 7 অক্টোবৰ তাৰিখে 5000 অসম পুলিচৰ কাৰণে পদসমূহ মুকলি কৰি দিয়া হ'ব। চ' এতিয়া ডাঙৰ প্ৰশ্নটো হৈছে যে পদ 22000 টোটেল পদ থাকিবনে 32000 পদ থাকিব, এইটো এটা কনফিউজনত আছে। চ' আপোনালোকৰ এইটো ক্লিয়াৰলি কোনেও ক'ব নোৱাৰে এডভাৰ্টাইজমেণ্ট প্ৰকাশ নোহোৱালৈকে, এডভাৰ্টাইজমেণ্ট প্ৰকাশ হ'লেহে গম পোৱা যাব। কিন্তু আপোনালোকৰ 22000 পদ থাকিব পাৰে, 32000 কেনেদৰে কৈছে, 32000টো আপোনালোকৰ মিছা নহয়। 32000 হৈছে আপোনালোকৰ 22000 গ্ৰেড 3 গ্ৰেড 4 হওক বা পুলিচ হওক, এনেদৰে 22000 পদ থাকিব। তাৰ উপৰি আপোনালোকৰ যি শিক্ষক থাকিব তেতত আপোনালোকৰ প্ৰায় 10000 হ'ব। এনেদৰে অৰ্থাৎ আপোনালোকৰ 22000 থাকিব গ্ৰেড 3 গ্ৰেড 4 বা এছাম পুলিচ, এনেদৰে বিভিন্ন বিভাগত আপোনালোকৰ 22000 পদ থাকিব। তাৰ উপৰি 10000 পদ থাকিব আপোনালোকৰ যিসমূহ টেট হয় সেই টেট ৰিকুৱাৰমেণ্টত, আপোনালোকৰ টিচাৰ ৰিকুৱাৰমেণ্টত আপোনালোকৰ 10000 পদ থাকিব। এল পি ইউ পি হওক বা হাইস্কুল লেভেলৰ হওক, এনেকুৱা ধৰণৰ শিক্ষকতাত আপোনালোকৰ 10000 পদ থাকিব। টোটেল 32000 প্ৰায় পদ আহিব, হ'লেও এডভাৰ্টাইজমেণ্ট আহিলে জানিব পাৰিব। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ, ধন্যবাদ।